কিবা আইনেত্ৰীসকলৰ আত্মগোধসকলৰ কিবা এটা সপোনৰ অনুষ্ঠান হৈছে। ইমান সহযোগিতা মেৰামাটি মেৰা দেশ আৰু আজি অমৃত কলহৰ উন্নয়ন খণ্ড লেভেলৰ যিটো অনুষ্ঠান যিটো সহযোগ ভাবিব নোৱাৰে। তাৰমানে ভাৰত চৰকাৰ অসম চৰকাৰৰ লক্ষ্য হ'ল যে মোৰ মাটিটুকুৰাৰ এটা ইঞ্চিত অংশ যায় ডাঙৰ অনুষ্ঠানৰ লগত সহযোগিত হ'ল, য'ত মই গৌৰৱ কৰিব পাৰোঁ যে মোৰ মাটিটুকুৰাইদি আমাৰ কনকলতা ইউনিভাৰ্চিটি স্থাপন হৈছে, মোৰ মাটিটুকুৰাই দিল্লীত ডাঙৰ উদ্যান স্থাপন হৈছে। এই লক্ষ্যৰে যিটো আয়োজন কৰিছোঁ, এই আয়োজনত আমাৰ বিশেষকৈ জড়িত কৰিছিল ব্লক লেভেলৰ যোগেদি আত্মসহায়ক মাতৃসকলে, তেওঁলোকে বহুত ডাঙৰ বহুত আনন্দৰে সহযোগ কৰিছে আৰু আমি সম্পূৰ্ণ কৃতকাৰ্য হৈছোঁ।